তো হ্যালো বন্ধুসকল, আজি ভিডিওটো চাওক। এই ভিডিওটো বাগানৰ মাজৰ পৰা হাতী পুৰা হাতী কিবা হয় হা পোহনীয়া নহয়, এই বনৰীয়া আগত দেখা নাই, ৰখি আছে পুৰা। মই দেখাই নাই প্ৰথম দিছা, আৰু এই গাড়ীটো ৰখা কাৰণে ফটোকে দেখি পালো। মান কেইটা আছে মানুহখিনি, কিমান ওচৰ ওচৰ গৈছে দেখিছে, ইমান ওচৰ ওচৰ গৈছে মানুহখিনি। গুটি আহিছে চা, ইমান যাবলৈ কি দৰকাৰ ওচৰত।